শ্ৰীদিহী নদীৰ গৰাখহনীয়াৰ পৰা পৰিত্ৰাণ বিচাৰি মৰাণ চহৰীকটাত ৰাইজে অনুষ্ঠিত কৰিলে নদী তীৰত শ্ৰী শ্ৰী কৃষ্ণ গীতাপাঠ। প্ৰায় 2000 হেক্টৰ কৃষিভূমি বুঢ়ীদিহী নদীৰ বুকুত জাহ গৈছে। চৰকাৰ তথা বিভাগীয় মন্ত্ৰীক বিহিত ব্যৱস্থা গ্ৰহণৰ আহ্বান। মৰাণ চহৰীকটাত বুঢ়ীদিহী নদীৰ তীৰত 3খনকৈ গাঁৱৰ ৰাইজে নদীৰ মাতৃ ওচৰত প্ৰাৰ্থনা কৰিছে যাতে বুঢ়ীদিহী নদীৰ গৰাখহনীয়াই গাঁওবাসীৰ খেতি মাতি আৰু যাতে নিশেষ নকৰে। ডিব্ৰুগড় জিলাৰ টিংখাং আৰু দুলীয়াজান বিধানসভা সমষ্টি অন্তৰ্গত তথা বুঢ়ীদিহী নদীৰ কাষৰীয়া চহৰীকটা মাজুলী কৈৱৰ্ত গাঁৱত চহৰীকটা কৈৱৰ্ত গাঁৱৰ আঞ্চলিক গীতা ভাগৱত পাঠক সমাজৰ উদ্যোগত তথা চহৰীকটা আঞ্চলিক সমূহ কৈৱৰ্ত সমাজৰ সহযোগত বুঢ়ীদিহী নদীৰ তীৰত দুদিনীয়াকৈ শ্ৰী শ্ৰী কৃষ্ণ গীতাপাঠ অনুষ্ঠিত হৈছে। এই শ্ৰী শ্ৰী কৃষ্ণ গীতাপাঠ মূলতে দীৰ্ঘদিনৰ পৰা বুঢ়ীদিহী নদীয়ে বৃহত্তৰ অঞ্চলটো প্ৰায় 2000 হেক্টৰ কৃষিভূমি ইতিমধ্যে সহায় নিছে বুলি ভুক্তভোগী ৰাইজে জানিবলৈ দিছে। বৃহত্তৰ অঞ্চলটোৰ ৰাইজে মাটি ভেটি ৰক্ষা অৰ্থে দীৰ্ঘদিনে সংগ্ৰাম কৰি অহাৰ সমান্তৰালকৈ জনপ্ৰতিনিধিসকলকো আবেদন নিবেদন কৰি আহিছে যদিও গৰাখহনীয়া প্ৰতিৰোধৰ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ নকৰাত নদীৰ মাতৃকে ত্ৰতি মিনতি কৰি আৰু যাতে গৰাখহনীয়া সৃষ্টি নকৰে তাৰ বাবে গায়ন বায়ন লৈ গাঁৱৰ সকলো ৰাইজ ওলাই আহিছে। উল্লেখ্য যে বুঢ়ীদিহী নদীয়ে সৃষ্টি কৰা গৰাখহনীয়াৰ ফলত বৃহত্তৰ লেঙেৰী অঞ্চললৈ তীব্ৰ ভাবুকি কঢ়িয়াই আনিছে। চহৰীকটা মথাউৰিটোলৈ প্ৰায় 200 মিটাৰ মানহে বাকী আছেগৈ। এনে অৱস্থাত বিভাগীয় কৰ্তৃপক্ষই উক্ত অঞ্চলত খৰালিতে যদি গৰাখহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা নকৰে তেন্তে ভৱিষ্যতৰ দিনত ভয়ংকৰ বিপদ অহাৰ আকাংক্ষা কৰি ৰাইজে চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষক দৃষ্টিগোচৰ কৰাৰ অৰ্থে তথা নদীৰ মাতৃ ওচৰত শ্ৰী শ্ৰী কৃষ্ণ গীতাপাঠ কৰিবলগীয়া হৈছে বুলি ৰাইজে উল্লেখ কৰে। মানে আমাৰ এই নদীৰ গতিৰ যিটো মানে খহনীয়া ব্যৱস্থা, এই ব্যৱস্থাই আমাৰ এই অঞ্চলৰ মানে প্ৰায় 2000 হেক্টৰ মাটি মানে গৰা মানে নদীয়ে সহায় নিছে। মানে আপোনালোকৰ স্থানীয় বিধায়ক বৰ্তমান সময়ত তেখেতে মন্ত্ৰী, তেখেতে এই গৰাখহনীয়াৰ ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে? বৰ্তমানলৈকে তেখেতে একো তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। ইয়াৰ আগতো আমি আগৰখন চৰকাৰ চলিত আগৰখন মানে বিগত চৰকাৰ এই নদীৰ গতি খহনীয়া সন্দৰ্ভত যথেষ্ট আবেদন নিবেদন কৰা হৈছিল যদি তেওঁলোকে কোনো ধৰণৰ মানে গুৰুত্ব নিদিলে। নিদিয়াৰ পাছত বৰ্তমান এই সময়ত মানে আমাৰ এই অঞ্চলৰ গোটেই কৃষিভূমি অঞ্চল মানে প্ৰায় 2000 হেক্টৰ মানে মাটি নদীয়ে গৰাই খহাই লৈ গৈছে। গতিকে ইয়াত আমাৰ কৃষকৰ একেবাৰে অৱস্থা নোহোৱা হৈছে। ইয়াৰ পৰা কিমান কিলোমিটাৰ নিলগত আচলতে মুঠাইটো আছে? মিনিমাম 100 মিটাৰ আঁতৰত আমি এই ভক্ত সমাজৰ যোগেদি, এই পাঠক সমাজৰ যোগেদিয়েই আমি নদীৰ মাতৃকো খহনীয়া ৰোধৰ কাৰণে মানে দেৱবাদ্য মানে গায়ন বায়ন প্ৰয়োগ কৰি নদীৰ মাতৃক প্ৰাৰ্থনা সেৱা জনাইছোঁ। লগতে এই টিংখাং অঞ্চলৰ ডিব্ৰুগড় জিলাৰ 119 নং টিংখাং বিধানসভাৰ সন্মানীয় আসনত অধিগ্ৰহণ কৰি থকা মাননীয় বিমল বৰা ডাঙৰীয়াকো আমি এই আপোনালোকৰ নিউজ চেনেলৰ যোগেদি, এই পাঠক সমাজৰ যোগেদি আমি তেখেতক অৱগত কৰিব বিচাৰিছোঁ। সমগ্ৰ ডিব্ৰুগড় জিলাৰ টিংখাং সমষ্টি লেঙেৰী মৌজাৰ কাৰণে বুঢ়ীদিহী নদীয়ে এটা মানে নদীৰ গতিৰ যিটো মানে খহনীয়া, এইটো এটা মানে বহুত মানে ত্বৰান্বিত গতিত আগবাঢ়িছে। গতিকে আমাৰ এই অঞ্চলৰ কৃষিজীৱী ৰাইজৰ একেবাৰে অৱস্থা মানে নোহোৱা হৈছে, পানীত হাঁহে নচৰা অৱস্থা। গতিকে আমি আজি এই পাঠক সমাজৰ যোগেদি, এই ভক্তৰ সমাজৰ যোগেদি আমি তেখেতসকললৈ আহ্বান জনাব বিচাৰিছোঁ। লগতে আমি আৰু এটা কথা ক'ব বিচাৰিছোঁ, চহৰীকটা কৈৱৰ্ত গাঁৱৰ লগতে 2নং খলগুৰি কৈৱৰ্ত গাঁও আৰু 118 নং দুলীয়াজান বিধানসভা সমষ্টিৰ চহৰীকটা মাজুলী কৈৱৰ্ত গাঁৱৰ কাৰণেও এইকেইটাকে আমি প্ৰথম নদীৰ গতিয়ে আক্ৰমণ কৰাৰ পিছতো সমগ্ৰ টিংখাং সমষ্টি লেঙেৰী মৌজাৰ কাৰণে মানে এটা ভয়াৱহ পৰিস্থিতি নমাই মানে আনিছে। গতিকে এই প্ৰতিৰোধ ব্যৱস্থাৰ কাৰণে আমি চৰকাৰ বিভাগীয় কৰ্তৃপক্ষক ব্যৱস্থা লওক। আমি চহৰীকটা চহৰীকটীয়া 3খন কৈৱৰ্ত সমাজ গাঁও আজি 1950 চনৰে পৰা দিহিং নদী গৰাখহনীয়া কবলত পৰি নানান দুৰৱস্থাত পৰি থকা হৈছে আৰু বহু বছৰ ধৰি সমস্ত ৰাইজে অশেষ দুখ কষ্ট কৰি নিজৰ ঠাইডোখৰ ৰক্ষা কৰিব পৰা নাই, দিহিং নদী কবলত পৰি থকা হৈছে। সেয়েহে আজি সমস্ত ৰাইজে একত্ৰিত হৈ, 3খন গাঁৱৰ ৰাইজে একত্ৰিত হৈ
কায় কষ্টে বহু ব্রত করে আজি দুদিনিয়া কার্যসূচীরে গঙ্গার পারত দিহিং নদীর কাষত সহনীয়া ঠাইতে এবাগী গুরুজনায় দি থৈ যোৱা শ্রীমদ ভাগবত গীতা শাস্ত্র সহনীয়ার উদ্দেশ্য লৈ সহনীয়া গতির রক্ষা করবর কারণে প্রভু ভগবন্ত অস্তর সমস্ত ভকত বৈষ্ণব আই মাতৃ ডেকা গাভরু তিনিখন গাঁও রাইজে একত্রিত হয়ে অনুষ্ঠানটি প্রভু ভগবন্ত অস্তর খেয়ার হয়েছে। প্রথমে গুরু কন নমস্কার করু হিরে দিয়া চরণত যারয় উপদেখে জ্ঞান প্রকাশে গুসয় বিদাজত গুসয় বিদাজত সে প্রভু ভগবন্তর ওসর কাতরে প্রার্থনা জানাইছে। আর দুদিনিয়া কার্যসূচীরে শ্রীমদ গীতা শাস্ত্র ভাগি এই কার্যসূচী হাতত লওয়া হয়েছে। ভাগবত শাস্ত্রত কোয়া হয়েছে এই গঙ্গার পারত প্রথম ভাগবত শাস্ত্র সাতদিনিয়াকে অনুষ্ঠিত করেছিল কলিযুগ আরম্ভ হওয়া 30 বছর পিছত কৃষ্ণ দৈপ্যান ব্যাসদেবর পুত্র শুকদেবে কলিযুগ আরম্ভ হওয়া 30 বছর পিছত রাজা পরীক্ষিতে ব্রহ্ম খাপত পড়েছিল সেই ব্রহ্ম খাপরপা মুকুতি পাবর কারণে গঙ্গার পাঠ সপ্তাহজোড়া ভাগবত পাঠ অনুষ্ঠিত করেছিল।